समग्र देशजुरी एतिया लकडाउन कोरोना भाइरासे लैछे महामारी रूप लकडाउनर समयछोवात सर्वस्वान्त्र जनसाधारण सर्वस्वान्त्र कृषकसकल এই সর্বস্বান্ত কৃষকসকলৰ বাবে প্রধানমন্ত্রীয়ে ঘোষণা কৰিছিল কৃষক সন্মান নিধি যোজনা কিন্তু এই আঁচনিৰ অধীনত সমগ্র অসমৰ লগতে ডিব্ৰুগড়ৰ বগীবিল পঞ্চায়ততো ব্যাপক দুর্নীতির অভিযোগ উত্থাপন কৰিছে টাই আহোম যুব পৰিষদ নামৰ সংগঠনৰ লগতে স্থানীয় ৰাইজে টাই আহোম যুব পৰিষদ ডিব্ৰুগড় জিলাৰ সম্পাদক দীপাংকৰ দুৱৰাই অভিযোগ উত্থাপন কৰে যে শাসকীয় দলৰ বুথ কমিটির নেতা কৃষি বিভাগৰ গ্রাম সেবক আর অমহী বঙহীয়ে উক্ত আঁচনির সুবিধা গ্রহণ করে প্রকৃত কৃষক বঞ্চিত করেছে এই আঁচনির পৰা। অসমৰ বিভিন্ন প্রান্ত ঠাই লগতে আমাৰ ডিব্ৰুগড় মৰাণ সমষ্টিৰ বগীবিল পঞ্চায়তৰ লগতে ডিব্ৰুগড় জিলাত বহুতো এনেকুৱা কৃষি আঁচনি যিসকল প্রকৃত কৃষকসকলে যি হিতাধিকাৰীসকলে এই কৃষি আঁচনি পুঁজি পাব লাগিছিলে তেওঁলোকে বঞ্চিত হয়। পথাৰখন নাঙলটো দেখি নোপোৱা মানুহৰ নামত এই আঁচনি ধন সোমাইছে। কৃষকসকলক আপোনালোকে চিনাক্ত কৰি আপোনালোকৰ এই আঁচনি ধনসমূহ আপোনালোকে দিয়াৰ ব্যৱস্থা কৰক। আৰু এই বিজেপি চৰকাৰখনে যে আপোনালোকে যে কৈ থাকে যে আমি দুর্নীতিমুক্ত যে চৰকাৰ গৈছোঁ, যদি দুর্নীতিমুক্ত যদি চৰকাৰ যদি প্ৰকৃততে যদি আপোনালোকে গৈছে তেনেহ'লে আপোনালোকে সৰু এইবিলাক দুর্নীতি আপোনালোকে প্রথম নির্মূল কৰক। নির্মূল কৰাৰ পিছতহে আমি কবলৈ কৰিম যে আপোনালোকৰ দিনত এই চৰকাৰখনে যে দুর্নীতিমুক্ত চৰকাৰ। আনহাতে আজি এই সম্পৰ্কে মহানন্দ দত্তই বগীবিল গাঁও পঞ্চায়তৰ সভানেত্রী নিচাৰণী শইকীয়াৰ পৰা স্পষ্টীকৰণ বিচৰাত তেওঁ এইদৰে কয়। আমাৰ এগ্ৰিকালচাৰ ফলৰ পৰা আমাক যি 400 ফৰ্ম দিছিলে প্ৰতি জি পিৰ আণ্ডাৰত, মানে 10টা ৱাৰ্ডৰ ভিতৰত আমাক তেওঁলোকে 400 ফৰ্ম দিছিলে। আৰু সেই 400 ফৰ্ম মই তেওঁলোকক লিগেলি পূৰা 1-ৰ পৰা 400লৈকে মই তেওঁলোকক ছিৰিয়েল নাম্বাৰ মাৰি মই ৱাৰ্ডে ৱাৰ্ডে বিতৰণ কৰিছিলোঁ। নাই নাই, এইটো সম্পূৰ্ণ মিছা কথা, মিছা কথা। আপোনাৰ চাওক, আমি এতিয়া আপুনি বিজেপি, আৰু মই এটা কথা স্পষ্ট কৰি কৈ লৈছোঁ, যিহেতু আপোনাৰ এই সুবিধাটো কৃষকৰ কাৰণে আহিছে, আৰু সেই ক্ষেত্ৰত মই ইয়াত কোনো কংগ্ৰেছ এ জি পি বিজেপি সেইটো কথা মই বিবেচনা কৰিব নোৱাৰোঁ, কাৰণ আমি গাঁৱৰ প্ৰতিজন মানুহেই খেতিয়ক। গতিকে আমি সেই ক্ষেত্ৰত আমি তেনেকৈ আমি ছিলেকশ্যন কৰিছিলোঁ। এতিয়া স্থানীয় ৰাইজে দাবী উত্থাপন কৰিছে প্ৰকৃত কৃষকসকলক এই আঁচনিৰ সুবিধা দিব লাগে। ডিব্ৰুগড়ৰ পৰা মহানন্দ দত্তৰ ৰিপৰ্ট, নিউজ 24 নৰ্থ ইষ্ট, গুৱাহাটী।